এই মুহূৰ্তত আহি পৰিছে এটা খুবেই দুখবৰ, যিটো খবৰ শুনিলে আপোনাৰো চকুলো বৈ আহিব। পদূলিমুখত হেঁপাহৰ ভোগালী বিহু, সকলোৱে ব্যস্ত হৈ আছে ভোগালীক আদৰাৰ বাবে। তেনে সময়তে এখন গাঁৱলৈ নামি আহিল অমানিশা। অকাংক্ষিত ঘটনাই প্ৰাণ ল'লে তিনিগৰাকী উঠি অহা যুৱকৰ। বৃহস্পতিবাৰে নিশা কলিয়াবৰৰ মিছা ৰৌমাৰীত সংঘটিত হয় এক ভয়ংকৰ পথ দুৰ্ঘটনা। এই দুৰ্ঘটনাত থিতাতে নিহত একেখন গাঁৱৰে তিনিজনকৈ যুৱক। নিয়ন্ত্ৰণ হেৰুৱাই চাৰিলেনযুক্ত পথৰ পৰা দ খাৱৈত বাগৰি পৰিল AS12J6909 নম্বৰৰ মহিন্দা বাহনখন। ফলত থিতাতে নিহত হয় অৰ্জুন তাঁতি, অমৃত বিশ্বাস ওৰফে চানু আৰু ৰাহুল বিশ্বাস নামৰ যুৱক তিনিজন। বাহনখন কলিয়াবৰৰ পৰা মিছা দিশত আহি থকা অৱস্থাত নিয়ন্ত্ৰণ হেৰুৱাই দুৰ্ঘটনাটো সংঘটিত হয়। সঁচাকৈ খবৰটো শুনি খুবেই দুখ লাগিল। শেষত ভগৱানৰ ওচৰত এটাই প্ৰাৰ্থনা কৰিছোঁ, মৃত যুৱক তিনিজনৰ বিদেহী আত্মাই যাতে চিৰশান্তি লাভ কৰে। আজিৰ ভিডিঅ'টো ইমানে আছিলে। এই চেনেলৰ খবৰসমূহ নিতৌ পাই থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ল'ব। ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে ধন্যবাদ।